নমস্কার বন্ধু বান্ধবী সকল, মোৰ নাম বুলবুলি পেগু আৰু এয়া মোৰ মামী। আপোনালোকক আমাৰ ইউটিউব চেনেল মিচিং অমেলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ আমাৰ মিচিং সম্প্ৰদায়ৰ এটা বিশেষ ৰেচিপি লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। এই ৰেচিপিটো ৰান্ধিবৰ বাবে আমাক প্ৰয়োজন হ'ব পিঠাগুড়ি, দাইল আৰু কুকুৰাৰ মাংস। তেন্তে আহক আমি ভিডিঅ'টো আৰম্ভ কৰিবলৈ আগবাঢ়ি যাওঁ আৰু যি যি বস্তুৰ প্ৰয়োজন হয় সেইখিনি দেখাই যাওঁ। এইখিনি হৈছে ব্ৰইলাৰ মাংস আৰু এইখিনি দাইল, এইখিনি পিঠাগুড়ি, এইখিনি গৰম পানী পিছত লাগিব। এইখিনি পিঠাগুড়ি যেতিয়া লগাওঁ আৰু এইখিনি হৈছে আদা আৰু নহৰু আৰু এইটো জলকীয়া গুড়ি আৰু এইটো মছলা জালুক মছলা, ধনিয়া, পিঁয়াজ আৰু ৰচুন পাত আৰু মা মছলা, হালধি, এইখিনি গোটেইখিনি লাগিব। আহক তেন্তে আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া আমি কেৰাহীখন গৰম হ'লত মিঠাতেলখিনি দি দিছোঁ। মিঠাতেলখিনি গৰম হোৱালৈকে আমি অলপ দেৰি ৰ'ব লাগিব। কেৰাহীখন যিহেতু গৰম হৈয়ে গ'ল, এতিয়া আমি মিঠাতেলখিনি ভালদৰে পকি যোৱালৈ ৱেইট কৰিম। এতিয়া তেলখিনি গৰম হোৱাত আমি ইয়াতে পিঁয়াজখিনি দি দিলোঁ। পিঁয়াজখিনি খুব ৰঙচুৱাকৈ ভাজিব লাগিব। ৰঙচুৱাকৈ ভাজি হোৱাৰ পিছতে আমি বাকীখিনি বস্তু ইয়াত দিব পাৰিম। এতিয়া আমি পিঁয়াজখিনি খুব ধুনীয়াকৈ ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। এতিয়া আমি ইয়াতে জালুক, জিৰা, গুড়িখিনি দি দিলোঁ। তাৰপিছত আমি ইয়াত মাংসখিনি যোগ কৰি দিম। এতিয়া আমি ইয়াতে মাংসখিনি দি দিছোঁ। তাৰপিছত এই মাংসখিনি জালুক গুড়িখিনিৰ লগত, জালুক আৰু জিৰাৰ গুড়িখিনিৰ লগত খুব ধুনীয়াকৈ ভাজি ল'ব লাগিব। খুব ধুনীয়াকৈ মিক্স হোৱাকৈ ভাজি ল'ব লাগিব। এই আঞ্জাখনত অকণমান জালুক দিলে, জালুক সৰহকৈ দিলে খাবলৈ খুব ভাল হয়। এতিয়া ইয়াতে আমি জলকীয়াৰ গুড়িখিনি দি দিছোঁ। জলকীয়া আৰু নিমখৰ একেলগতে মিক্স কৰি খুন্দা হৈছিলে, মই ইয়াতে ৰঙা জলকীয়াটো ব্যৱহাৰ কৰিছোঁ। এতিয়া এইখিনি খুব ধুনীয়াকৈ ভাজি ল'ম। এতিয়া এইখিনিৰ পৰা খুব ধুনীয়া চেণ্ট এটা ওলাই আছে। এতিয়া আমি ইয়াতে হালধিখিনিও দি দিছোঁ। আমি আদা ৰচুনৰ পেষ্ট এটাও দিম ইয়াত, কিন্তু আদা ৰচুনৰ পেষ্টখিনি অলপ দেৰিকৈ দিম। এতিয়া এইখিনি খুব ধুনীয়াকৈ ভাজি ল'ম। 10-15 মিনিটমান এনেদৰে ভাজি ল'ম। এই মাংসখিনি খুব ভালদৰে ভাজি এতিয়া মাংসখিনিৰ পৰা তেল এৰিব ধৰিছে। এতিয়া আমি ইয়াতে গৰম পানীখিনি যোগ কৰি দিম। গৰম পানীখিনি দিয়াৰ পাছত আমি
মাংসখিনি ভালদৰে উতলিবলৈ দিম এ পানী অকণমান বেছিকৈ প্ৰয়োজন হ'ব কাৰণ আমি ইয়াতে ইয়াৰ যোনটো এই ৰেচিপিটোৰ যোনটো মেইন বিশেষ বস্তু এতিয়া আমি এই মাংসখিনি উতল অহাৰ পিছত পিঠাগুড়ি আৰু দাইলখিনি একেলগে দি দিম পিঠাগুড়িখিনি আমি চাউলেৰে খুন্দি লৈছিলোঁ চাউলখিনি 10-15 মিনিট কাৰণে তিয়াই ৰাখিছিলোঁ আৰু লগতে দালিখিনিও ৰখা হৈছিলে আৰু দুইখিনি লগতে পিচি এতিয়া ইয়াত দি দিছোঁ এই আঞ্জাখন খাবলৈ খুবেই সোৱাদ হয় আপোনালোকেও এবাৰ বনাই চাবচোন আপোনালোকে আগতে এই আঞ্জাখন খাইছে নেকি বাৰু জনাবচোন আৰু যদি খোৱা নাই এইখিনি এতিয়া নমাবলৈ হৈ গৈছে প্ৰায় গোটেই চব্জি বনোৱালৈকে প্ৰায় 1 ঘণ্টামানেই সময় দৰকাৰ হয় ইয়াত এতিয়া আমি ধনিয়াৰ পাত আৰু ৰচুনৰ পাত দি দিছোঁ চব্জিখিনি নমাবলৈ হৈ গ'ল খুব ধুনীয়া এটা গোন্ধ ওলাইছে গোন্ধটো পাই সঁচাই খাওঁ খাওঁৱে লাগিছে পায়
এতিয়া এইখিনি উলিয়াইছে খুব ধুনীয়া হৈছে দেখিবলৈ ঘৰৰ মুখ্য মানুহজন মানে কাৰণে এইখিনি ৰেডি কৰা হৈছে ভাল হৈছে সব ঠিক আছে নিমখ জলকীয়া লাইক এটা কৰি দিয়ক লাইক এটা মাৰি দিয়ক যদিহে আপোনালোকে ৰেচিপিটো চাই ভাল লাগিলে তেন্তে আপোনালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদি কিবা জানিব বিচাৰে তেন্তে কমেণ্ট বক্সত জনাব